Hello, good morning friends. Welcome to my channel Laluk Blogger. আজি মই আপোনালোকৰ ওচৰত একেবাৰে আনকমন ৰেচিপি এটা আনিছো। ৰেচিপিটো হৈছে ভুলৰ সৈতে মসুৰ দালি আৰু ভুলৰ সৈতে মসুৰ দালি মইনো কেনেকৈ বনাইছো তাকে দেখুৱাব বিচাৰিছো। আহকচোন আমি ভিডিওটো আৰম্ভ কৰো। এই আলৈছো মই মসুৰ দালি আৰু ইয়াত লৈছো বিলাহী এটা আৰু তিনটা লৈছো মই ভুল আৰু ভুলখিনি মই বাকলি গুচাই ধুই লৈছো আৰু ইয়াত লৈছো তেজপাত দুখিলা, শুকান জলকীয়া এটা, কেঁচা জলকীয়া দুটা, আদা নহৰু পেষ্ট আৰু পিয়াজ। এতিয়া মই দালিখিনি বইল কৰি লম প্ৰথমতে আৰু তাৰ পিছত মই এই ভুলখিনি মিহিকৈ কুটি লম। এয়া মই ভুলখিনি কুটি ললো, লগতে বিলাহীখিনিও কুটি ললো আৰু এতিয়া মই গেছত কেৰাহী বহাই দিছো আৰু কেৰাহীখন গৰম হ'বলৈ দিছো। এতিয়া কেৰাহী গৰম হৈ গৈছে আৰু কেৰাহীত দিম মই এতিয়া মিঠাতেল মই প্ৰায় 2-3 চামুচমান দিম, তাতকৈ বেছি নিদিওঁ আৰু এতিয়া মই তেলখিনি গৰম হ'বলৈ দিছো। এতিয়া তেল গৰম হৈ গৈছে আৰু ইয়াত দিম এতিয়া মই ৰান্ধনীৰ চচ আৰু লগতে দিম মই কাটি থোৱা পিয়াজ, আদা নহৰু পেষ্ট, শুকান জলকীয়া, কেঁচা জলকীয়া আৰু তেজপাত দুখিলা আৰু এইখিনি মই এতিয়া ভাজি ল'ম অকণমান সময়। ইয়াত দিছোঁ আধা চামুচ নিমখ আপোনালোকে সোৱাদ অনুসৰি দিব আৰু দিছোঁ আধা চামুচ হালধি পাউডাৰ। আকৌ মই এইখিনি মিক্স কৰি ল'ম। এতিয়া দি দিম মই কাটি থোৱা মিহিকৈ যিখিনি কাটি থৈছিলোঁ সেইখিনি বিলাহীখিনি এতিয়া এড কৰি দিছোঁ। এতিয়া দিম মই কাশ্মীৰী ৰেড চিলি পাউডাৰ আৰু কাশ্মীৰী ৰেড চিলি পাউডাৰ দিছোঁ মই আধা চামুচ। দি দিম মই এই ভুলখিনি আৰু এইখিনি এতিয়া মই মিক্স কৰি ল'ম অলপ সময় আৰু মিক্স কৰাৰ পিছত এইখিনি অকণমান সময় মই ফ্ৰাই কৰি ল'ম। এতিয়া মই ইয়াত পানী এড কৰিম। পানী মই ইয়াত আধা বাতি এড কৰিছোঁ। এইখিনি 5 মিনিটৰ পৰা 7 মিনিটলৈকে সিজাই ল'ম। এয়া মই মচুৰ দালিখিনি বইল কৰি লৈছিলোঁ আৰু সেইখিনি মই ইয়াতে এই ভুলখিনিত এড কৰি দিছোঁ। আপোনালোকেও এনেকৈ বইল কৰি লৈ ভুলৰ লগত এড কৰি দিব আৰু এইখিনি এতিয়া মই ভালকৈ মিক্স কৰি ল'ম আৰু ইয়াত এতিয়া মই আধা বাতিমান পানী এড কৰি দিছোঁ আৰু এইখিনি প্ৰায় মই আকৌ 5 মিনিটমান সিজাই ল'ম। ভুলৰ দালি ৰেডি হৈছে আৰু ইয়াত মই এতিয়া দিম এয়া চাম্বৰ মছলা প্ৰায় মই এচামুচ দিম আৰু এইখিনি এতিয়া মিক্স কৰি ল'ম। ভুলৰ দালি ৰেডি হৈ গ'ল আৰু এতিয়া মই গেছৰ ফ্লেমটো অফ কৰি দিছোঁ আৰু আপোনালোকেও এনেকৈ ঘৰত যদি আপোনালোকৰ এই ভিডিঅ'টো ভাল লাগিছে তেনেহ'লে লাইক, কমেণ্ট প্লাছ ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। Breathe in the air, the light that surrounds me. If we hold ourselves together, we'll go far. Created a space, in my head it was